गाइस वेलकम बैक टू माय यूट्यूब चैनल अपूर्व ब्लॉग्स आज जायसन पहाड़ लय मूल लगत जाबो जायसो आरो आमी इता बहुत दूर जाम इता आमी पहाड़ जाय बहुत वस्तु देखाय दिम बोलो आमी जाओ सबे लोग किनु करी मार घरते आसु आपनले गय बेसे की परिस्थिति अनलक दिसे तथापि आमी भारत माने ब्लॉग्स बनो नाय तो आज आमार घर काखते माने पहाड़ ता पुखुरी आसे हे पुखुरी तो आज आपनलक देखा बोलय जाम तो ब्लॉग বহুদিন ভিডিও দিব পৰা নাছিলোঁ আজিৰ পৰা আপোনালোকে ভাল ভাল ব্লগ পাই থাকিব মজা মজা ব্লগ পাই থাকিব কাৰণ কেমেৰাটো বেয়া আছিল কাৰণে ব্লগ দিব পৰা নাছিলোঁ লাইক মাৰিব আপোনালোকে লাইক মাৰিব আৰু আজিৰ পৰা আপোনালোকে মজা মজা ব্লগ পাই থাকিব তো ব্লগ পাহালৈ আজি মানে যোনটো ল'ৰাৰ লগত যাই আছো সি মানে বহুত খাতৰা বা বহুত ফানি টাইপ আপোনালোকে চাব পাব তাক বহুত ভাল পাব তো ব্লগ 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 राजु भाई कने नी दे दे बढ़िया बढ़िया तो और पामे आरो तो बहुत दूर आलो इतना चाल पूरा पिछफाले चाल पूरा पहाड़ी पहाड़ डाउनर पर आफाले आपद এইডাল গছডাল ভাবিছেনে এইডাল গছ বিখ্যাত গছ এইডাল আপনি মানে যার পর ভিডিও চাই আছে বাইরত ওলাই হোক এইডাল আপনাদের তারপর দেখা হবো এইডাল গছ মানে বহুত দূর পর জালুকবাড়ি গণেশগুড়ির পর দেখা পায় এইডাল গছ এই গাছডাল হল ঠুপ গছ মজা আর আগত আছে মানে পাহাড় পাইছো তাই মানে পাহাড় পাইছো গাড়ি যায় গাড়ি আর ইমান উপর হাতিও থাকে এইফালে হাতি এই টাওয়া হাতি হাতি দেখা পাইছো ভয়ং পলাবা লাগবো মানে এটা যাই আছো আর ডাঙা পুখী পামে আর আর কমসে কম দুই মিনিট পামে আর তো বলক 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 ভয়ানক ঘর পুরা ভয়ানক এইবিলাক চাই লোক পাহাড়ত দুনিয়ার ঘর এক চাওক নাই আর একো ভয় চয় একো নাই পুরা হিরো মানে আর পুরা হিরো হিরো ভয় চয় নাই আপনার গরম লাগা ভিতরে চাই টান গরম দিছি ন ঠান্ডা গরমা লাগে মানে উপায় এটা লাগবো আর এই পালো আর বহুত বহুত খাতৰা জেগা চাই ল'ব পাৰে বহুত খাতৰা জেগা মানে মানুহ চুনি এটা মানে কিবা এটা ভয় লাগিছে আপোনালোকে এনেই ভাবি আছে এনেই আহিলে ভয় নালাগে কিন্তু বহুত ভাল আপোনালোকৰ একবাৰ আহিলে ভয় লাগে আমি এতিয়া ইমান শাক পাত ইমান দিনৰ কিন্তু আমাৰ হ'লেও মানে ভয় লাগে মানে কিবা এটা ভয় লাগিছে পাই কেনে এ মজা এই দেখক ক'ৰ পৰা আহি আছো আমি গাড়ীবলৈ শ্বেম্পু লৈ আনিছোঁ এই চক শ্বেম্পু এক টুকি আৰু আমি শ্বেম্পু বলক আমি যাওঁ বলক তো চাই ল'ব পাৰি ইয়াত মানুহ চানুহ কোনো নাই একবাৰ চাওঁ মানুহ চাওঁ ন মানুহ চানুহ কোনো নাই শুনক এয়া চাই লওক গণেশ বাবা মানে এয়া হাতীৰ গু মানে পুৰা ইয়াতে কৰি থৈ যায় এইবিলাক এয়া চাই ল'ব পাৰে বাঁহ গছ পুৰা খাতৰা মানে কিবা এটা মানে ভয় লাগিছে আপোনালোকৰতো 100% গেৰাণ্টি ভয় লাগবই ফাইনেলি আমি পাই গেলোঁ পাহাড়ৰ ডাইৰেক্ট মাজত দ্বাৰা আমি য'ত কৈছিলোঁ ডাঙৰ পুখুৰী চাই লওক ইয়া এইটো ডাঙৰ পুখুৰী চাই লওক কিমান ডাঙৰ চাই লওক পাহাৰৰ মাজত পাহাৰৰ বহুত ওপৰত এই ডাঙৰ পুখুৰীটো আছে আপোনালোকে বিশ্বাস কৰে নেকি চাই লওক পানী নাছিলে এইদিনা আজি পুৰা পানী হৈ গ'ল দুনিয়াৰ পানী আৰু ইয়াতে হাতী হাতী আহে হাতী আমি গণেশ বাবু বুলি কওঁ ইমান জোৰকৈও মানে আটাব নোৱাৰে ভয় লাগে বুলি মানে অলপ অলপ ভয় লাগি আছে তো চাই লওক ডাঙৰ পুখুৰীটো একবাৰ চাই লওক নাই মোৰ ভয় লগা মই অকণমান আহি দেখো একলাই আহি দেখো এতিয়া আমি গা ধুম মই এবাৰ চাংঘৰত গৈছিলোঁ চাংঘৰ য'তে এইটো ৰাস্তাতে গৈছিলোঁ ৰ'ব দেখাই দি আছোঁ চাংঘৰৰ ভিডিঅ'টো চাওঁ নাই যদি চাই ল'ব এইফালে গৈছিলোঁ এইফালে এইফালে এনেকৈ গৈছিলোঁ আৰু পাহাৰত মজা লাগিছিলে যদি চাই নাই চাই ল'ব এই পানী চাই লওক মানে কিবা এটা মানে কিবা এটা মানে ভয় লাগিছে বহুত খাতৰা খাতৰা কিবা মাজত নাযাবি দেই খাতৰা আছে মাজত নাযাবি তো চাই লওক কি খাতৰা পানী পাহাৰৰ পৰা মাজত পানী আপোনালোকে বিশ্বাস কৰে যদি বহুত পাহাৰৰ মাজত মানে বহুত ভয় লাগি আছে
এটা আমি যাব লাগবো, বেশি দেরি নকরো, ইয়াতে ভয়স লাগে, হাতি হাতি আহে নাকি আর। এইটা একটা টাইম ল্যাপস, চাই ল। তো ফাইনালি আমি একটা মানুষ লগ পাইলো, আরো একটা মানুষ আছে গাধুব। মজা মজা, পানি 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 পানি, চারিওফালে পানি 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 পানি। চেণ্ডেলটো নামাই যাব লাগবো, চেণ্ডেলটো মানে বহুত ধোঁৱা আছে। লাষ্ট ভিডিওটো চালে চাই ল'ব, লাষ্ট ভিডিঅ'ত মই কৈছিলোঁ মানে গান ডেন্স দিবৰ কাৰণে, সেইটোত আপোনালোকৰ এক মিনিটৰ এক ছেকেণ্ডৰ মই প্ৰাইজ দিম বুলি কৈছিলোঁ, মানে বহুতে দিছিল, মই দিব নোৱাৰিলোঁ, প্ৰব্লেম হৈছিল মোবাইলটোৰ কাৰণে, মোবাইলটো বেয়া প্ৰব্লেম হৈছিল, কিন্তু মই দিব নোৱাৰিলোঁ, মাত্ৰ এজনৰে পাইছোঁ, চাই লওক। তো সেই প্ৰতিযোগী হ'ল পূজা ৰাজবংশী ফ্ৰম বেলতলা, চাই লওক। মই সকলোকে ভিডিঅ' বা গান দিব দিছিলোঁ, এই ভিডিঅ' দিছে কিন্তু অডিঅ' দিছে, লাজতে ভিডিঅ' দিনে অডিঅ'টো চাই লওক। যদিও জানো তুমি মোৰ নোহোৱা, তথাপি তোমাকে চাম, তোমাকে ভাবি। মজা মজা মজা, তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ, মজা। আৰু যদি গান ভিডিঅ' দিয়ে দিব, মই আৰু নেক্সট ব্লগত দি দিম, লাষ্ট ব্লগটো প্লিজ চাব, চাই গ'লে গম পাব কি কি দিছোঁ। তো বলক আৰু গা ধু, গা ধুবা মানে কি ক'ম, গা ধুবাই লাগিব, বলক বলক বলক। এই তাক চাও না, ই পুরা মানে এনজয়, মানে জীবনে যেন গায়ে ধুইব নাই, পুরা ধুই আছে, পুরা এনজয় তার। এইটো শিল বহুত টান, আপোনালোকে আহি যদি পাৰিব লৈ যাব শিলটো, ঘৰত সজাই থব পাৰিব। বাবা চাবা থাকিব, আগতে চাই ল'ব আৰু আমাক লাইক মাৰিব আৰু শ্বেয়াৰ মাৰিব, বলক। ইটা বোলে ইফালদি ইফালদি যাব পাৰি বোলে, আমি যোনফালে যাইছোঁ ইফালে যাব পাৰে এই বুলি কৈছে, এই ইফালে যাবি না সঁচা কৰি। অঁ পাই জলক, আপোনালোক বলক, আপুনি যাই থাকক, আমি পিছত যাই আছোঁ। তো বলক বলক, এই বোলে দিছে পানীৰ পানীৰ আৱাজ, পুৰা পানীৰ আৱাজ, ডেঞ্জাৰ ডেঞ্জাৰ। তো ই বোলে এইটো ৰাস্তাটো বোলে চিনি পা, এইটো ৰাস্তা আহিব না কিন্তু, আজি ফাৰ্ষ্ট যাইছোঁ ভয় লাগিছে, এইটোচোন বেছি ভয় লাগে আৰু। তো বলক বলক, কাকৰা দেখা পাইছে বুলি ক'তে ক'ত দেখা বুলি হয় হা গেল ন, এই নকৰবি, এই চক পানী পুৰা খাই খাই যায় আছে, পুৰা খাই খাই পানী, এই খাই চক পাইপ চাই লওক, পাইপ এইবিলাক মানুহৰ খাব পাই আৰু। এইবিলাক চক পানী পুৰা মজা লাগে, পুৰা মুখ চক ধুই দিব পাৰে, বলক। ইয়াৰ পৰা এটা 360 ভিউ চাই লওক। ভিডিওটো মানে লগ পাব এটা নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে বিৰতি, বিৰতি নহয়, বাই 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 বাই।